অ' কাইদেউ গুড মৰ্ণিং অকণমান ওলাই আহিলে নি নকবি আৰু বুজিছনে মই নিউজত পাই থাকোঁ যে বোলে পেট বাঢ়িলে খোজকাঢ়িব লাগে বুলি ৰাতিপুৱা সেইকাৰণে মোৰ যে পেটটো বাঢ়ি গৈছে সেইকাৰণে মই ৰাতিপুৱা খোজকাঢ়িবলৈ আহোঁ কালিও আহিছিলোঁ বাৰু মই আজি আকৌ ইও লম্ভি দিলে নহয় মোৰ লগতহে সেইকাৰণে বোলো বৈ ময়ো যাওঁ তোকো নিওঁ তোক লগ পালোঁ বাৰু ভালেই হ'ল দেই অঁ কাইদেউ কিবা কথা আছিলে নি মই ভাবিছোঁ মানে মাঘৰ বিহুৰ উৰুকাৰ ভোজটো খাম বুলি আমি তিনি ঘৰে মানে তাৰপিছতে দুহিতকো কৈছোঁ বাৰু আৰু এই ওচৰৰ পথাৰখন যে সেইখনতে ভেলাঘৰটো সাজিম আৰু মেজি এটা থুলমূলকৈ অকণমান ডাঙৰকৈ পাতিম আৰু তাৰপিছতে তেনেকুৱা ভোজ এটা কৰিম আৰু তই বাৰু আহিবিচোন অকণমান আবেলিকৈ লুহিটোকো কৈছোঁ মানে অকণমান লাগি দিব লাগে যে মোৰ পেটটোও বাঢ়ি গৈছে হয় নে বৌ হ'ব কাইদেউ আহিম বাৰু ৰচোন চিন্তা নকৰিবি পাই মই তোক তামোল গছ কি আকাশ চোৱাকৈ বনাই দিম মেজি ঘৰলৈ যাওঁ বৈ ঘৰত গৈ পেলাই বহি পেলাই দুইটাই আলোচনা কৰিম কিমান ওখ কৰিম কিমান চাপৰ কৰিম টাইটছে ধৰচোন টাইটছে ধৰ যিমান পাৰোঁ জোৰ লগাই দিছোঁ অ' কাইদেউ আমাৰ পুখুৰীটোক লোহিতক ক'লো জালখন মাৰি আনিবিগৈ ডাঙৰ মাছ কেইটামান ধৰি পেলাই এতিয়ালৈকে আহিয়ে পোৱা নাই আমাৰ ভেলাঘৰটো এটা আদি বনাই হ'লেই মানে কি কৰি আছে তয়ো টাইটছে ধৰি থাক আকৌ দিলে গোটেই ভেলাঘৰ একদম খেৰ হৈ যাবগৈ অ' কাইদেউ বিগেট একদম মস্ত এটা পাইছোঁ আৰু ৰূপচন্দা দুটা হ'বনে বাৰু হৈ যাব পৰিয়াল তিনিটাহে কিমান খাবিনো মাছ খাই খাই আমনি লাগি যাবগৈ দেখোন অ' কাইদেউ ক'ত থ'ম মাছকেইটা বাচি পেলাই আমাৰ নবৌক দি থৈ আহিবিগৈ নহ'বা ইয়াত খালে আমি কামত লাগি থাকিম মেকুৰীয়ে খাই পলাব আমি আকৌ খাবলৈকে নাপাম আৰু সোনকালে আহিবি কামত লাগিব লাগে নহয় ভেলাঘৰ আমি আধা বনালোৱেই নবৌ সোনকাল কৰক আকৌ দাদাহঁতক চাহ দিব লাগিব নহয় বুদ্ধি হৈছে ৰ'বা অকণমানহে আছে আৰু এইকণকে খুন্দি লওঁ আৰু চুইটি তুমি কেতিয়া আহিলা মই তোমাক দেখাই নাছিলোঁ জানানে তুমি আহিলা বাৰু ভালেই হ'ল তুমি দাদাহঁতক চাহ অকণ দিয়াংগেচোন যোৱা তাহাঁতি চাগে অথনিৰ পৰা কাম কৰি ভাগৰি গৈছেগৈ বাইদেউ মাছ বাচিলোঁ দাদাই ক'লে বোলে নবৌ হাততে দি দিবি সেইকাৰণে লৈ আহিলোঁ ক'ত থ'ম আৰু লোৱা না ফ্ৰিজতে থৈ দিয়েগৈ নবৌ মই সোনকালে থৈ পেলাই যাওঁগৈ দাদাহঁতে আকৌ বিচাৰিব নহয় মোক কাম আছে যে ধেৰ দাদা হৈছে নে কি নে মই আহিব লাগিব ৰাম বোপাই তই আহিলি ভালেই হ'ল পাই একদম হাত চিঙু হৈ গৈছেগৈ একদম ৰঙা চিঙা পৰি গৈছেগৈ পানী অকণো নাই দিয়া একদম ডিঙি চিঙি শুকাই গৈছেগৈ মই কি বুলি কওঁ এতিয়া তোক আৰু তই উঠি আহ বোপাই দাদা গৈছোঁ আৰু নবৌহঁতে পিঠা ভাজি আছে দিবহি চাহ লা চুপ থাক দেই মই একদম এইকণ কৰোঁতে হাত ৰঙা চিঙা পৰি গৈছেগৈ একদম তই কৰি দেখাইছোন তই যে ইমান বকি আছ হয় বোপাই তই কৰি দিব নালাগে মোক ময়ে একদম কৰিব পৰা নাই তই আৰু কাম বঢ়াবিহে কেনেবাকৈ ইয়াৰ পৰা পৰিবলৈ হ'লে একদম মাঘৰ বিহু ওলাই যাবগৈ উঠি দেখাই দিম খালি আজি নহয় এই দিন মেজি এটা বনাই দিবা মই উঠি দেখাই দিম এতিয়া আকৌ মন
বিচাৰি ফুৰিছিলোঁ নহয় তোমালোকক এই মমাইদেৱে মানে তোমালোকলৈ পিঠা দি পঠিয়াইছিলে সেইকাৰণে খাবলৈ মাতিছো আহা আকৌ মাহী তুমি কেতিয়া আহিলা মমাইদা আহিছে নি বাৰু নাই পুতুকণ নাই আহা মমাইদা এই ঘৰতো মামীহঁতে বিহু পাতিছে যে সেইকাৰণে মোকে ইয়ালৈ পঠিয়ালে পিছত কেতিয়াবা আহিব মমাইদা অহা নাই বাৰু তুমিতো আহিছা মমাইদা পিছত কেতিয়াবা আহিব ব'লা এতিয়া মমাইদাই দিয়া পিঠা খাওঁগে ভিনদেউ কামত লাগি আছে আপোনালোক কামত লাগকচোন বাৰু মই এহেঁতক পিঠা দিওঁগে যোৱা এহেঁতক পিঠা দি পেলাই সন্তুষ্ট কৰাংগে তাহাঁতক মই সন্তুষ্ট কৰিব নোৱাৰো দেই এহেঁতি কি কৈছে বোলে তামোল গছজোপা সমান কৰিব লাগে আমাৰ যে বাৰীত আছে ওখকে সেইজোপা সমান কৰিব লাগে মই এইকণ কৰোঁতে হাত ৰঙা চিঙা পৰি গৈছেগে যোৱাচোন বাৰু যোৱা যাওঁ বাৰু মই আপোনালোক কামত লাগি থাকক দেই ধুনুকণ পুতুকণ আহা আকৌ ভাত দালিবোৰ হৈ গ'ল নহয় সেই মাংস ভাজিকণ হৈ গ'লে অকণমান মেজিকে সেকি পেলাই ভাতকেইটা খাই লওঁ আৰু গোটেইকেইটাই নব ইমান সোনকালে ভাত খাবনে অকণমান ফূৰ্তি কৰিম আৰু মাঘৰ বিহু বুলি কি কৰিব আৰু ল'ৰা ছোৱালীকেইটা টোপনি আহিব নহয় সোনকালে ভাত নিদিলে নব তাহাঁতি ডিজে লগাই পুৰা নাচি আছে ক'পা টোপনি আহিব আজি বাৰু ব'লাচোন বাৰু তাহাঁতৰ ওচৰৰ পৰা আহোঁগে ভাজিটো হ'লেই আৰু এইকণ নমাই থৈ যাওঁ ব'লক আৰে ডিজেটো বন্ধ কৰি দিলে যে আমি কি গান গাব নোৱাৰো বুলি ভাবিছা নি পিংকু ব'লাচোন ঐ পুতুকণ ক'ত যাৱ তহঁতি কেলে ঢোলটো আনিবলৈ আকৌ পুতুকণ আমাৰ জপনাখন যে চাই আহিবিচোন অকণমান পৰহি লগাইছিলোহে জপনাখন সেইকাৰণে আৰু মুৰ্গী গঁৰালটো চাই আহিবি নহবা জপনা আৰু মুৰ্গীয়ে দুইটাই চোৰে চুৰ কৰি লৈ যাব পিংকু আমাৰ জপনাখনো চাই আহিবিচোন তই পুতুকণ আমাৰ জপনাখন চুৰি হ'ল নি আৰু মুৰ্গীকেইটা চালি জানো দেউতা একো চুৰি হোৱা নাই তুমি চিন্তা নকৰিবা মা আমাৰ জপনাখন আছে হ'ব এতিয়া মই ঢোল বজাওঁ তোমালোকে নাচিবা পিংকু আহা ঢোল বজাম মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজি জুয়ো জ্বলিল মইনা মেজি জুয়ো জ্বলিল মা তোমালোকে কেলে নাচা নাই মই ইমান ধুনীয়াকৈ গাই আছো পুতুকণ আমি নানাচো দেই ডাঙৰকেইজনীয়ে মানে আমি হাত তালিহে বজাম ছোৱালীকেইজনী তোমালোকে নাচা আকৌ দেই মই নানাচো ছোৱালীকেইজনী তোমালোকে নাচা মই নাজানো নহয় নাচিব তোমালোকে শিকাই দিয়াচোন ময়ো এটা গান গাইছো দেই কুঞ্জলতা কপৌ ফুল ফুলি আছে নাচন্দি ভলতে ঢুলীয়া মাতি আছে নাযাওঁ বুলি নকবা বেয়াই পাব বেয়াই পাব চিৰৰ দিনৰ কাৰণে বিদায় ল'ব চিৰৰ দিনৰ কাৰণে বিদায় ল'ব হৈ যাব হ'ব পুতুকণ ঢোলটো খামো এতিয়া খাব লাগে নহয় ভাত নহ'বা কাইলৈ ৰাতিপুৱা সোনকালে নুঠিবি মেজি জ্বলাব লাগিব নহয় কাইলৈ ৰাতিপুৱা আৰু পিংকু তোমালোকৰ ঘৰৰ পৰা ডাঙৰ হেতাখন যে সেইখন লৈ আনিবাচোন আমাৰ ঘৰত মানে ডাঙৰ তেনেকুৱা হেতা নাই হ'ব বাৰু মই যাওঁ বাৰু আমাৰ পিংকু এতিয়ালৈকে অহা নাই যে কি হ'ল বাৰু মামা এই হেতাখন বাৰু বেলেগৰ ভিতৰতে থৈ আহিলোঁ মই কিন্তু আমাৰ ডাঙৰ কথা এটা হ'ল নহয় আমাৰ জপনাখন কোনোবাই চুৰি কৰি লৈ গ'ল গোটেইখন বিচাৰিলোঁ ক'তোৱে নাপালোঁ জপনাখন তই ক'তো পোৱা নাই হেৰি ব'লকচোন ব'লক বিচাৰি যাওঁ ৰ'বা ভাতকেইটা খাই যোৱা পুতুকণ ধুনুকণ পিকু আহ আকৌ মেজি জ্বলালো নহয় মই ভেলাঘৰত শুই আৰাম পাইছ ন দেউতা কালি ৰাতি যে ভেলাঘৰটো মজা লাগিলে একদম কোমল কোমল খেৰবোৰ হয় নি লোহিত তহঁতৰ জপনাখন বিচাৰি পালি নে
নক'ব আৰু কাইদেউ আমি মানে কালি ৰাতি একদম গোটেই গাঁওখন ঘূৰিছোঁ আৰু তাৰপিছতে ৰাতি একদম টোপনি ক্ষতি নহয় আহি পেলাই 3টামান বজাতহে আহিছোঁ আহি পেলাই শুলোঁ আৰু 3টামান বজাত তাৰপিছতে ৰাতিপুৱা ভাবিলোঁ বোলে বিহুৰ দিনাখন ইমান দেৰিলৈকে শুই থাকে নি তাৰপিছত আপোনালোকৰ ঘৰলৈকে আহিম বুলি ভাবিছিলোঁ তাৰপিছতে মেজি জ্বলাবও হ'ল চাগে ইয়ালৈকে আহোঁ তাৰপিছতে আৰু এইফালে দেখিলোঁ ছাগলী গঁৰালৰ তলত কিবা এটা আছে পৰি জেওৰা খৰি কেইডালমান জেওৰা খৰি বুলি আহিলোঁ আৰু আমাৰ জপনাখন দেখিছোঁ নহয় জপনাখন লগাই থৈ এতিয়া একদম চিধা চিধিকৈ আহিছোঁ আৰু ইয়ালৈ এতিয়াহে অকণমান মনটো ভাল লাগিছে পাই হাই ফ্ৰেণ্ডছ আমাৰ মেজি জ্বলালে আৰু নহয় গুটি খুৰীহঁতৰ যে জপনাখন হেৰাইছিলে আজি বিচাৰি পালে নহয় ছাগলী গঁৰালৰ তলত বাৰু যি কি নহওক আমাৰ এই খণ্ডটো চাই কেনেকুৱা পালে যদি ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো ক্লিক কৰিব বাই বাই ফ্ৰেণ্ডছ